বন্ধুসকল কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো ভালে আছে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ হাজবেণ্ডে আনিলে মই নজনাকৈ সৰু মাছ খাই হেনো হালধি পাতত দি কি কৰিম এতিয়া ৰাতিখনটো উপায় নাই মই হালধি পাত ক'ত পাম আহকচোন তেতিয়াহ'লে মই হালধি পাত বিচাৰি ক'ৰ পৰা কেনেকৈ কৰিবলৈ বিচাৰি পেলাই মাছ পাতত দিওঁ আপোনালোকেও চাই থাকিব আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এফালে এইখিনি হ'ল সৰু মাছ এইখিনি মাছ এতিয়া পাতত দিব লাগিব পাতত দিবলৈ এতিয়া হালধি পাত নাই কি কৰিম হালধি পাত আনিব যাওঁ বলক হালধি পাত ক'ত আছে বলক পাই গ'লোঁ এখিলা লৈ ল'লোঁ এয়া আৰু এখিলা লৈ লওঁ আৰু এতিয়া আদা খান্দিব লাগিব আদা এয়া পাই গ'লোঁ আদা খান্দি লওঁ আদা এডোখৰ পাই গ'লোঁ দেখিছেনে পাতত দিয়া মাছ খাবৰ কাৰণে কিমান কষ্ট কৰিব লগা হৈছে ৰাতিখন এতিয়া যাওঁ বলক ভোট ল'ব পাৰে ন ভয় লাগে ন বলক যাওঁ আৰু ঘৰলৈ এতিয়া এফালে এতিয়া ছিঙি মই জলকীয়া নাই কেঁচা জলকীয়া এয়া কেঁচা জলকীয়া ছিঙি লওঁ এয়া চাওক পাই গ'লোঁ হৈ গ'ল আৰু বলক লেটছ গো এয়া চাওক মজা জলকীয়া বলক যাওঁ এতিয়া ভিতৰলৈ এয়া জলকীয়াখিনি থৈ ল'লোঁ এতিয়া হালধি পাত ধুই লওঁ ধুই অকণমান লেৰেলাই লওঁ এয়া এফালে এইখিনি মজাকৈ হালধি নিমখ জলকীয়া আৰু মিঠাতেল আদা কাটি ধুনীয়াকৈ মজাকৈ সানি লওঁ সানি পেলাই এতিয়া হালধি পাতত দি দিম ধুনীয়াকৈ হালধি পাতখিনি অকণমান লেৰেলাই ল'লোঁ এই মজাকৈ দি দিলোঁ এতিয়া ইয়াৰ ওপৰত অকণমান মিঠাতেল দি দিওঁ ধুনীয়াকৈ সানি লওঁ সানি পেলাই ধুনীয়াকৈ কেৰাহীত দি দিম কেৰাহীখন গৰম কৰি থোৱা আছে অলপমান তেল দি ল'ম কেৰাহীত দি দিছোঁ মজাকৈ অকণমান লুটিয়াই দিম লুটিয়াই পেলাই অকণমান ঢাকি দিম অকণমান দেৰিৰ কাৰণে এইফালে চাওক ফাইনেলি মোৰ পাতত দিয়া মাছ ৰেডি হৈ গ'ল কোনে পাতত দিয়া মাছ খাই ভাল পায় প্লিজ কমেণ্ট কৰিব মইতো বহুত ভাল পাওঁ মোৰ ফেভৰেট হয় পাতত দিয়া মাছ হালধি পাতত দিয়া বহুত ভাল লাগে খাই আৰু যিসকলে পাতত দিয়া মাছ খাই ভাল পায় তেওঁলোকে প্লিজ এটা লাইক আৰু এটা কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইফালে চাওক উলিয়াই ল'লোঁ পিঁয়াজ জলকীয়া ধুনীয়াকৈ কাটি অলপমান ইয়াতে তেল দি পেলাই মজাকৈ সানি ল'লোঁ এয়া চাওক মোৰ মাছৰ পিটিকা ৰেডি হৈ গ'ল এফালে মই মাছ আৰু বিলাহী চব্জি বনাই আছোঁ